নমস্কাৰ আপোনালোক সকলোকে অনু একাডেমীৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম হিমালয়ৰ উৎপত্তিৰ কথা। হিমালয়ে সৃষ্টিৰ পৰা আজিৰ এই পৰ্যায় কেনেকৈ পালেহি এই বিষয়ে সকলোবিলাক কথা আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব। গতিকে পলম নকৰি মূল বিষয়লৈ আগবাঢ়িছো। যদি মই কওঁ যে আজি য'ত আপুনি হিমালয়ৰ বিশাল শৃংগবোৰ দেখিছে তাত এসময়ত এখন সাগৰ আছিল, তেন্তে আপোনাৰ বাৰু কেনে অনুভৱ হ'ব? কিন্তু এয়াই সঁচা। প্ৰায় 50 কোটি বছৰ আগতে হিমালয়ৰ ঠাইত এখন বিশাল সাগৰ আছিল, যাক আমি তেথিছ সাগৰ বুলি জানো। হিমালয় যিমানেই বিশাল সিমানেই ইয়াৰ কাহিনী সমানেই জটিল আৰু আচৰিত। আজিৰ এই ভিডিঅ'টোত আমি হিমালয়ৰ জটিল ভূতাত্ত্বিক উৎপত্তিৰ বিষয়ে বুজিবলৈ চেষ্টা কৰিম। প্ৰথমতে হিমালয় আমাৰ বাবে কিমান গুৰুত্বপূৰ্ণ সেয়া জনাটো জৰুৰী। হিমালয়ৰ অৱস্থান ভাৰতৰ বাবে এক আশীৰ্বাদতকৈ কম নহয়। ইয়াৰ বাবে আমি উত্তৰ মেৰুৰ পৰা অহা ঠাণ্ডা চাইবেৰিয়ান বতাহৰ পৰা সুৰক্ষা পাওঁ। ইয়াৰ উপৰিও বাৰিষাত হোৱা প্ৰচণ্ড বৰষুণৰ লগতো ইয়াৰ মুখ্য ভূমিকা আছে। লগতে হিমালয়ে চীনৰ বিৰুদ্ধে ভাৰতৰ বাবে এক শক্তিশালী বাধা হিচাপে কাম কৰে। তদুপৰি ইয়াত পোৱা পানীৰ উৎস খুবেই গুৰুত্বপূৰ্ণ। কিন্তু শেহতীয়াকৈ প্ৰকাশিত এক প্ৰতিবেদন অনুসৰি জলবায়ু পৰিৱৰ্তনৰ বাবে অহা কেইটামান দশকত হিমালয়ৰ হিমবাহ ৭৫% পৰ্যন্ত গলিব পাৰে। ইয়াৰ ফলত হিমালয় অঞ্চলত বানপানীৰ দৰে দুৰ্যোগৰ আশংকা বৃদ্ধি পাব আৰু ইয়াৰ প্ৰভাৱ আজিও দেখা যায়। এতিয়া আপুনি নিশ্চয় ভাবিছে যে হিমালয় অঞ্চলত জলবায়ু পৰিৱৰ্তনে কেনেকৈ ইমান ডাঙৰ প্ৰভাৱ পেলাইছে। এই কথা বুজিবলৈ আমি হিমালয় আৰু ইয়াৰ উৎপত্তিৰ বিষয়ে জানিব লাগিব। হিমালয়ৰ উৎপত্তি বুজি পোৱাৰ আগতে পৰ্বত কেনেকৈনো গঢ় লৈ উঠে সেই বিষয়ে জনাটো জৰুৰী। আগ্নেয়গিৰিৰ পৰ্বত, ভংগিল পৰ্বত, মালভূমিৰ ৰূপত গঠিত ব্লক পৰ্বত আৰু গম্বুজময় পাহাৰ। পৰ্বতৰ কেইবাটাও ভাগ আছে, কিন্তু আজিৰ এই আলোচনাৰ জৰিয়তে আমি ভংগিল পৰ্বতৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। দুখন বা তাতকৈ অধিক মহাদেশীয় টেক্টনিক প্লেটৰ সংঘৰ্ষ হ'লে ভংগিল পাহাৰ গঠন হয়। ইয়াৰ ফলত প্লেটবোৰত ভূতাত্ত্বিক চাপৰ সৃষ্টি হয় আৰু এই চাপে শিল আৰু ধ্বংসাৱশেষক বেঁকা কৰি পৃষ্ঠত পৰ্বতৰ সৃষ্টি কৰে। এই প্ৰক্ৰিয়াটোক ভূতাত্ত্বিক ভাষাত অৰ'জেনি বুলি কোৱা হয়। এতিয়া হিমালয় কেনেকৈ গঠন হ'ল চাওঁ আহক। হিমালয় বিশ্বৰ অন্যতম ওখ পৰ্বতমালা। পশ্চিমে পামিৰ মালভূমিৰ পৰা আৰম্ভ হৈ পূবে পূৰ্বাঞ্চল পৰ্বতলৈকে বিস্তৃত। হিমালয় কেৱল এটা পৰ্বত নহয়, বহুত পৰ্বতমালাৰ এটা গোট হয়। ইয়াৰ ভিতৰত ট্ৰেন্স হিমালয়ান, বৃহত্তৰ হিমালয়া, লেচাৰ হিমালয়া, বাহ্যিক হিমালয় আৰু পূৰ্বাঞ্চল হিমালয় আদি অন্তৰ্ভুক্ত। ভূতত্ত্ববিদসকলৰ মতে হিমালয় পৰ্বতমালা একে সময়তে গঠন হোৱা নাছিল, যদিও লাখ লাখ বছৰ সময় লাগিছিল। এই প্ৰক্ৰিয়া আৰম্ভ হৈছিল ইণ্ডিয়ান প্লেট আৰু ইউৰেছিয়ান প্লেটৰ সংঘৰ্ষৰ পৰা। ক্ৰিটেচিয়াছ যুগত ইণ্ডিয়ান প্লেট গণ্ডৱানা লেণ্ডৰ পৰা পৃথক হৈ উত্তৰ দিশলৈ গতি কৰিবলৈ আৰম্ভ কৰিছিল। ফলত এই তেথিছ সাগৰৰ তলত ডুব গ'ল আৰু তাত থকা শিলবোৰ ওপৰলৈ উঠিবলৈ ধৰিলে। হিমালয় গঠনৰ প্ৰথম পৰ্যায়ত ট্ৰেন্স হিমালয় আৰু বৃহত্তৰ হিমালয়ৰ গঠন হয়। ট্ৰেন্স হিমালয়ত পোৱা শিলৰ কলা ৰং তেথিছ সাগৰৰ পৰা পোৱা জীৱাশ্মৰ বাবে। এই ৰেঞ্জ মূলতঃ তিব্বত অঞ্চলত বিয়পি আছে, আনহাতে ভাৰততেই জম্মু কাশ্মীৰ, লাডাখ আৰু লেহত সীমাবদ্ধ। বৃহত্তৰ হিমালয়ৰ মূল বৈশিষ্ট্য হৈছে ইয়াৰ প্ৰাচীন শিলসমূহ। ইয়াৰ গড় উচ্চতা ৬,১০০ মিটাৰ আৰু ইয়াত মাউণ্ট এভাৰেষ্ট, কাঞ্চনজংঘা আৰু ধৌলাগিৰি আদি শৃংগসমূহ অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ পিছত ক্ষুদ্ৰ হিমালয় গঠন হয়। ইয়াৰ পাহাৰ প্ৰধানকৈ হিমাচল প্ৰদেশ, উত্তৰাখণ্ড আৰু ছিকিমত পোৱা যায়। অৱশেষত শিৱালিক আৰু পূৰ্বাঞ্চল হিমালয়ৰ সৃষ্টি হয়। শিৱালিক ৰেঞ্জৰ উচ্চতা ৬০০ৰ পৰা ১৫০০ মিটাৰৰ ভিতৰত আৰু ই হিমাচল প্ৰদেশৰ পৰা অৰুণাচল প্ৰদেশলৈকে বিস্তৃত। পূৰ্বাঞ্চল হিমালয় অৰুণাচল প্ৰদেশৰ পৰা মিজোৰামলৈকে বিস্তৃত আৰু ইয়াৰ ভিতৰত নগা পাহাৰ আৰু লোচাই পাহাৰ অন্তৰ্ভুক্ত। এয়াই আছিল হিমালয় সৃষ্টিৰ কাহিনী। হিমালয় কেৱল ভাৰতৰ বাবেই নহয়, সমগ্ৰ দক্ষিণ এছিয়াৰ বাবে এক অমূল্য ঐতিহ্য। যদি ভিডিঅ'টো ভাল পালে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।